সন্তৰাও বিহুতি আহিলেই নেকি? পুৱতি নিশা শুনিছো কুলিৰ মাত, কিন্তু ভাবিবৰ সময় কত? টং টংকৈ শব্দ হলেই দৌৰিব লাগে, দিনটো শিলৰ লগত যুঁজ, সন্ধিয়া আধা পেটি ভাত, এয়াই দৈনন্দিন জীৱন মোৰ বৰ্তমান। দুখ নকৰিবি অ সন্তৰা, জানা ৰাতি যিমানেই দীঘল নহওক কিয় পূবাকাশত সবিতা উঠিবই। সন্তৰা, সঁচাকৈয়ে বিহুতি পালেহিয়েই নেকি? গধূলি পৰত ঢোল পেঁপাৰ শব্দই মৰমৰ গাঁওখনি মুখৰিত কৰিছেই নেকি? জানা, বিহুতিৰ কথা মনলৈ আহিলে অজানিতে কঁপি উঠে দেহ মন। দীঘল হুমুনিয়াহে যেন এতিয়া বিহুৰ বতৰা। ঢোল পেঁপাৰ শব্দৰ ঠাইত শিল হাতুৰিৰ সংঘৰ্ষ। জীৱনটো অথলে গল অ সন্তৰা, জীৱনটো অথলে গল। স্বাধীনতাৰ নামত জাতীয় উৎসৱৰ পৰাও বঞ্চিত আমি। ভাবিছা আমাৰ দুখ ক'ত? আচল দখি যায় উৰি, সাধাৰণ জনতাৰ দেহত পৰে হাতুৰি। তাৰেই জীৱনটো প্ৰমাণ মই, দুখ তথাপি নকৰোঁ মই। কিয় জানা সন্তৰা, এদিন ভাগিব সিহঁতৰ ভুল, আহিব উভতি সুখৰ দিন, আৰু তেতিয়াই পাতিম আমি বাৰে ৰহণীয়া আমাৰ প্ৰাণৰ কুসুম বিহুতি। মই বজাম ঢোল, তুমি জানো নহবা মোৰ নাচনী, একতাৰ বান্ধনেৰে আকৌ বান্ধিম আমি ভাগি যোৱা আমাৰ অসমীয়াক, আকৌ ৰচিম আমি নৌকৈ সোণৰ অসম। সন্তৰা, খন্তি বাজিলেই, মোৰ যাবৰ হ'ল, তোমালৈ যাচিলোঁ বিহুৰ শুভেচ্ছা, লগতে মোৰ সহস্ৰ ভালপোৱা। অ' তোমাক এটা সুখবৰ দিব পাহৰিছোঁ, অৱশেষত মোৰ নিদৰ্শীৰ প্ৰমাণ হৈছে। জেইলৰ চাহাবে কৈছে সেয়েহে হেনো মোৰ শাস্তি কমাই 5 বছৰলৈ আনিছে। মোলৈ অপেক্ষা কৰিবা দেই সন্তৰা, সন্তৰা মোলৈ অপেক্ষা কৰিবা দেই। কাৰাগাৰত কুলিৰ বতৰা, লিখিছে জয়ন্ত ৰায়। ধন্যবাদ।